সিহঁতক এতিয়া কি শাস্তি দিম বুলি ভাবিছে? মই কিন্তু এই সাগৰিকাজনীক বান্ধি ললোৱে, এইজনীক মই এনেকৈ শাস্তি দিম। গুড প্ৰীতি গুড, তুমি ঠিক কৈছা। এতিয়া ইহঁতৰ লগত আৰু অত্যাচাৰ কৰিব লাগিব। সেই ছোৱালীজনীৰ লগত ইহঁতি যেনেকুৱা যেনেকুৱা অত্যাচাৰ কৰিছে তেনেকুৱা অত্যাচাৰ ইহঁতৰ লগত কৰিব লাগিব। তেতিয়াহে ইহঁতি বুজিব সেই ছোৱালীজনী ইমান দিনে কিমান কষ্ট সহ্য কৰি আছিলে। তুমি ঠিক কৈছা, তুমি তাইৰ লগত লগা। মই ইয়াক এই ফেনখনতে ওলোমাই দিওঁ, তাৰপিছত ইয়াক দুকোবমান এই লাঠিয়ে দিব লাগিব। তেতিয়াহে যদি ঠিক হয় ইয়াৰ মনৰ চিন্তাধাৰাবোৰ যদি ঠিক হয় আৰু। কিন্তু ছাৰ, আমিতো গম নাপাওঁ ইহঁতি কি কৰিছে অত্যাচাৰ। আমি অকল সেই ট্ৰেইনৰ আগত পেলাই দিয়া আৰু মাৰধৰ কৰা সেইখিনিহে গম পাওঁ। তাৰ বাহিৰেতো ইহঁতি নিশ্চয় বহুত ডাঙৰ ডাঙৰ তাইক শাস্তি দিছে। ডন্ট ৱৰি প্ৰীতি, ইহঁতৰ মুখেৰে আমি উলিয়াম সেই ছোৱালীজনীক কি শাস্তি দিছে। ইহঁতৰ মুখে নিজে ওলাব লাগিব আৰু ইহঁতক নিজে সেইবোৰ শাস্তি ভুগিব লাগিব। তুমি মাত্ৰ এইজনীক চকু ৰাখিবা। চাবা আকৌ এইজনী খাটাৰনাক আছে, গাঁঠি খুলি পাৰ হ'ব পাৰে। তুমি ইয়াৰ লগতে থাকিবা, মই এইজনক চাম আৰু তুমি সেইজনীক চাবা। এইজনী ছাৰ পলাব নোৱাৰে মোৰ হাতৰ পৰা, আপুনি চিন্তা নকৰিব। এইজনীক মই ইয়াৰ পৰা পলাবলৈ নিদিওঁ। এইজনী কেনেকুৱা লাগিছে যে এতিয়া ফাঁচি কটাত ওলোমাহে দিম মই। ননচেন্স কৰবাৰ কৰিব লাগে। হা, কি শুনিব লাগে, কি বুজিব লাগে? তোৰ একো কথা নুশুনো মই, ক সঁচা কথা ক, কি শাস্তি দিছিলি তহঁতৰ ছোৱালীজনী, ক বুলি কৈছো, নহ'লে তোৰ এৰি পেটুৱা পেটটো মই কোবাই কোবাই নাইকিয়া কৰি দিম। তোৰ পেটত পেটত এনেকে নামাৰিব, খোৱা আপুনি মোৰ কথাটো শুনিবলৈ চেষ্টা কৰক, চেষ্টা কৰক ছাৰ। ছাৰ আৰু মোৰ কিবা তেজটো ওলটি অহা যেন লাগিছে। আপুনি আপুনি এনেকে মোক বান্ধি থব নোৱাৰে ছাৰ, আপুনি মোক উঠাই দিয়ক। মোক লগা হ'লে এনে বহুৱাই পেলাই বান্ধি থাকক, ৰাখক, মোক কেনেকে নামাৰিব ছাৰ। ইহঁতক এনেকে মাৰধৰ কৰিলে ইহঁতি সঁচা কথা নকয়। কি শাস্তি দিছিলে যি একজনী, আমি বেলেগ ব্যৱস্থা ল'ব লাগিব। তুমি ঠিক কৈছা প্ৰীতি, ইহঁতৰ বেলেগ ব্যৱস্থা ল'ব লাগিব, নহ'লে ইহঁতক এই কোবত সঁচা কথা নকয় কি শাস্তি দিছিলে, কাৰণ ইহঁতি ভুগিব বুলি ভয় কৰিছে। ৰ'বা, মই সেই হাজৰিকা আৰু বৰুৱাক মাতি দিছোঁ, তাৰপিছত এই তিৰোতাজনী মাইকীজনী তাইৰ চুলিকেডাল কাটি টকলা কৰি দিব লাগিব আৰু ইয়াক ইয়াকো বেলেগ ব্যৱস্থা ল'ব লাগিব। চুলি কটা কেছিকন আৰু সেই হিতাটো লৈ আহা।
পঢ়িব পাৰে, ভাল মানুহ হ'ব পাৰে, আৰু আমি সবকে দেখাই দিম আমাৰ চিনোবা ভাল মানুহ হোৱা বুলি পেলাই। না গণেশ কাকা, আমাৰ চিনোবা ডাঙৰ মানুহ হ'ব, আৰু ছোৱালীক কেতিয়াও আমি অৱহেলা কৰিব নালাগে, হয়নে? তুমি ঠিক কৈছা, আমি ছোৱালী বুলি কাকো অৱহেলা কৰিব নালাগে।